আমি স্কিলৰ কাৰণে অসমত বহুত ডাঙৰ পৰিকল্পনা হাতত লৈছোঁ, আজিও মোৰ মিটিং আছে। যেনে এই বছৰে মই এটা সৰু উদাহৰণ দিছোঁ, 11 লাখ ল'ৰা ছোৱালীয়ে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে, চাকৰি পাব 7,000, বাকী ল'ৰা ছোৱালীখিনিক আমি কি কৰিম? স্কিল এডুকেশ্যন, স্কিল ট্ৰেইনিং আৰু বিভিন্ন জেগাত বিভিন্ন ভাৰতবৰ্ষৰ কোম্পানী আদিত আমি তেওঁলোকক কেনেকৈ নিয়োগ কৰিব পাৰোঁ? যেনেকৈ আমি নিয়োগৰ বাবে স্বচ্ছ পৰীক্ষা পাতিছোঁ, বিকল্পভাৱে চাকৰি নোপোৱা ল'ৰাখিনিৰ কাৰণেও আমি কি কৰিব পাৰোঁ তাৰো চিন্তা চৰ্চা আমি কৰি আছোঁ। আৰু মই ভাবোঁ যে ইয়াৰ বিকল্প হ'ল স্কিল এডুকেশ্যন। আৰু কোনোবা এটা দিন আপোনালোকৰ লগত মই আমাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা বা মই নিজেও কথা পাতিম যে স্কিলৰ ক্ষেত্ৰত আমি কেনেকুৱা ধৰণৰ ব্যৱস্থা লৈছোঁ। শিক্ষা বিভাগে কলেজতে স্কিল এডুকেশ্যনক মেইন ষ্ট্ৰিমিং কৰাৰ বাবে বহুতখিনি কাম হাতত লৈছে, তাৰ বিষয়েও আমি আলোচনা কৰি আছোঁ, যাতে কলেজত পঢ়ি থাকোঁতেই আমি স্কিল এটা, বিশেষ স্কিল এটা আহৰণ কৰিব পাৰোঁ। কাৰণ সকলোতো SCS নহয়, সকলো APS নহয়, সকলো শিক্ষক নহয়, শিক্ষয়িত্ৰী নহয়, লিমিটেড স্কোপ আছে। কিন্তু এই লিমিটেড স্কোপৰ মাজত আমি যদি তেওঁলোকক স্কিল এডুকেশ্যন দিব পাৰোঁ, তেতিয়াহ'লে বহুত ডাঙৰ এটা সমস্যাৰ সমাধান হ'ব। এডুকেশ্যন ডিপাৰ্টমেণ্ট আৰু স্কিল এডুকেশ্যন দুয়োটাই এই দিশত কাম কৰি আছে। এটা বেলেগ ইছ্যুৰ ওপৰত কৰে আজি আৰু নালাগে, বাংলাদেশ বৰ্ডাৰ লৈ আজি গোটেই অসমতে ছাত্ৰীসকল